Hello everyone and welcome to another vlog. Hoy hoy bahut dine hoy gol my video dibo para nai karon tu apnaloge jane mur ga ekebare bhal nasile hetu karone moi dibo para nasilo video. Thank you for all my wishes. Etia mai recover korisu aro so I am back to my schedule. Acha যোৱা সপ্তাহমানৰ আগতে মই দিছিলোঁ আপোনালোকক ইনষ্টাগ্ৰাম আৰু ফেচবুকত পষ্ট আপোনালোকে কি কি চাব বিচাৰে আৰু বেছিভাগ মানুহে এৰাউণ্ড 70% মানুহে কৈছিলে যে মুম্বাই চাব বিচাৰোঁ চ' মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ এটা মুম্বাই ভিডিঅ' তেনেহ'লে বোলক আজি মুম্বাইখনে চাওঁ আৰু এইটো ভিডিঅ'ত আপোনালোকে দেখা পাব গেটৱে অফ ইণ্ডিয়া তাতে আমি যাম অলপ মেৰিন ড্ৰাইভ বীচত অলপ বান্দ্ৰা কাৰ্টাৰ ৰোডত আৰু বহুত কিছু কিছু বস্তু খাম চ' আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব ওলাই আহিছোঁ আমি এতিয়া আৰু সিখন আৰু এখন গাড়ী লৈছোঁ সেইখন পিছৰ সেইখন সেইখনত কাকাহঁত আহিব কাৰণ মানুহ বহুত বেছি 7-8 মানুহ গেটৱে অফ ইণ্ডিয়া যাম আৰু গেটৱে অফ ইণ্ডিয়াৰ পিছত আৰু ওচৰে পাঁজৰে যি আছে মেৰিন ড্ৰাইভ জুহু বীচ সেয়াও যোৱা প্লেন আছে কিন্তু অলপ বৰষুণ দিয়া দিয়াৰ নিচিনা বতৰটো পৰিছে চাওঁ যিমানটো পাৰোঁ সিমানটো আজি ঘূৰিম নহ'লে আকৌ কাইলৈ আহিম হেনে হেয়া এক্সাইটেড আচ্ছা জানানে আজি যোনখিনি বস্তু দেখাম বেছিভাগ বস্তু চাউথ বম্বেতে আছে আৰু চাউথ বম্বে যাবলৈ হ'লে নৰ্থ বম্বেৰ পৰা এলাউণ্ড 30 কিলোমিটাৰ্ছ লাগে এইখন ব্ৰিজটি গ'লেই সহজ হয় এইখন বেন্দ্ৰা ৱৰ্লি চি লিংক হয় এখন ফাৰাউণ্ড 5 কিলোমিটাৰ্ছমান হয় ব্ৰিজখন আৰু আৰবিয়ান মহাসাগৰৰ ওপৰত বনোৱা আছে খুবেই ধুনীয়া লাগে ৰাতিপুৱা বা একদম ৰাতিৰ সময়ত আচ্ছা জানেনে চাউথ বম্বে সবতকৈ এক্সপেন্সিভ এৰিয়া হয় মুম্বাইৰ আৰু ইয়াতে বহুত মিলিয়নাৰ্ছ মাল্টি মিলিয়নাৰ্ছবিলাকৰ ঘৰ আছে আগফালে দেখিছেনে সেইটো টুইন টাৱাৰ্ছ সেইটো 60 ফ্ল'ৰ্ছমান হয় আৰু তাৰ এটা বিল্ডিঙৰ দামেই এটা ফ্লেটৰ দামেই কমচে কম 25 বা 30 কোটি ভিতৰত যায় আৰু অলপ আগত আহি পায়ে আমি এতিয়া পালোঁ এণ্টিলা হয় এইটোৱে হয় মুকেশ আম্বানীৰ ঘৰ সেই অলপ একা বেকাকৈ গ্ৰে কালাৰ বিল্ডিংটো দেখিছে যে সেইটো ওচৰৰ পৰা ল'বলৈ বহুতেই দিগদাৰ হয় সেইকাৰণে দূৰৰ পৰাই অলপ ভালকৈ দেখা যায় কাৰণে ল'লোঁ এণ্টিলাৰ কথাটো সকলোৱে জানেই এইটো ৱৰ্ল্ডৰ চবতকৈ কষ্টলিষ্ট বিল্ডিং হয় এৰাউণ্ড 15,000 কৰ'ৰ্ছ লাগিছিলে এই ঘৰটো বনাওঁতে 600 ষ্টাফৰ মেম্বাৰেই আছে ইহঁতক এই ঘৰটোত চাফ চাফাই কৰিবলৈ আৰু 3খন ওপৰত হেলিপেড আছে তাৰ ছাইডতে আছে এইখন জাছলোক হস্পিটেল এইখন ইণ্ডিয়াৰ চবতকৈ পুৰণা মাল্টি স্পেচিয়েলিটি হস্পিটেলছ হয় আৰু তাৰ অলপ আগত আহি পালোঁ এয়া মেৰিন ড্ৰাইভ হয় ৰাতিটো বেছিয়ে ভাল লাগে এইটো কুইনছ নেকলেছ বুলিও কয় কিন্তু দিনতো বহুতেই ভাল লাগিছে চাওক আচ্ছা ইয়াতে জানেনে মুম্বাইত বহুত গেলেৰিজ আছে আৰ্ট গেলেৰিজ আছে য'ত এক্সিবিশ্যনছ হয় ফেয়াৰবিলাক হয় আৰু বহুত লাখ কোটি টকাৰ পেইণ্টিংছবিলাকে চেল হয় তাৰে এখন গেলেৰি হ'ল এইখন নেশ্যনেল গেলেৰি অফ মডাৰ্ণ আৰ্ট বলক এতিয়া গেটৱে অফ ইণ্ডিয়ালৈ যাওঁ এয়া জাষ্ট এতিয়া গেটৱে অফ ইণ্ডিয়া পামহি আৰু আহি পায়ে দেখিছোঁ ইমান বেছি ভিৰ ছেটাৰডে চানডেটো বহুতেই বেছি মানুহ হয় কাৰণ ইয়াতে বন্ধই থাকে ছেটাৰডে চানডে আৰু সকলোৱে চাবলৈও আহে এইটো লেফ্ট ছাইডে চাওঁ আহক কি আছে অ' এয়া চাওক কৰ্দৈ তিয়ঁহ আম আৰু এয়া নিমখ আৰু জলকীয়া দি বেছি আছে ৱাও দেখিয়ে মুখত পানী পৰি গৈছে প্ৰথমতে চাই আহোঁ তাৰপিছত খাম এইখন হ'ল গেট এইফালেদি সোমাব লাগে এণ্ট্ৰি ফিজ একো নাই ফ্ৰী হয় চ' টিকেট চিকেট একো কৰিব নালাগে নামাৰ লগে লগে মানে ইমান বৰষুণ দিছে দিলে চাকি ল'লোঁ আৰু এই আহি পাই গ'লোঁহি আমি গেটৱে অফ ইণ্ডিয়াত হয় চাওকচোন ইমান প্ৰকাণ্ড এখন গেট বনাইছিলে 1913 চনত আচলতে ফাৰ্ষ্ট ব্ৰিটিছ ৰজা জৰ্জ যেতিয়া ফাৰ্ষ্ট ইণ্ডিয়াত আহিছিলে এইটো ৰাস্তাৰে আহিছিলে আৰু এইটো স্মৰণীয় কৰিবৰ কাৰণে 1911 চনত আহিছিল তেখেতে আৰু সেইটো স্মৰণীয় কৰিবলৈ কাৰণে এইখন 1913 চনত এই গেটখন বনোৱা হৈছে গেটৱে অফ ইণ্ডিয়াৰ ছাইডতে চাওকচোন ইমান পাৰ আগতে মই এনেকুৱা
বেৰিকেড লগাই পেলাই এক্সট্ৰাকে এৰিয়াকে বনাই থোৱা নিচিনাকে নেদেখিছিলোঁ, কিন্তু এইবাৰ দেখোন দেখিছোঁ বেৰিকেড লগাই থৈছে। জেগা আছে য'ত মানে অকলে পাৰকে খুৱায় খানা, মানে এইবিলাক দানা চানা আছে ইয়াৰ পাৰত। অ' জানেনে, ইয়াতে এই পাৰবিলাকক খোৱাবও পাৰি। এই পাৰবিলাকৰ কাৰণে চানা বিক্ৰী কৰি আছে আৰু মানুহে তাৰ পৰা কিনি পেলাই পাৰবিলাকক খোৱাবও পাৰে। অলপ আচৰৰ পৰা চাওঁ আহক, বা হাজাৰ হাজাৰ পাৰ ইয়াতে। মই এনেও আগতে এটা ভিডিঅ'ত কৈছোঁ আপোনালোকে, মুম্বাইত পাৰ মৰাটো ইল্লিগেল, সেইটো কাৰণে মাৰিবও নোৱাৰে। আৰু এই সন্মুখত চাওকচোন, ইমান ধুনীয়া লাগিছে ন। এইখনেই হ'ল তাজ হোটেল। হয়, এইখন টাটায়ে 1903 চনত বনাইছিলে। আৰু ইয়াতে তেতিয়াৰ দিনত এটা ৰুমৰ দাম আছিল 13 টকা, মানে ৰুম যোনবিলাকত ফেন আছিল। আৰু এইখন ইণ্ডিয়াৰ এনেকুৱা প্ৰথম হোটেল য'ত ফাৰ্ষ্ট ইলেক্ট্ৰিচিটি আহিছে, ফাৰ্ষ্ট লিফ্ট আছিলে আৰু ফাৰ্ষ্ট ফেনৰো ব্যৱস্থা আছিলে। আৰু তাৰে এয়া ছাইডত চাওকচোন, তাজমহলৰ টাৱাৰ এটা বনাইছে। এইটো 20 ফ্ল'ৰছ হয় আৰু এইটোৱে এটা তাজমহলৰ এক্সটেনশ্যন হিচাপে আছে। আৰু এয়া চাওক, ইয়াৰ মুখে মুখে আছে এইখন আৰবিয়ান মহাসাগৰ। আৰু সেইফালে যাব পাৰে আপোনালোকে ফেৰীৰে, বেছি নালাগে, 40 মিনিটছমানহে লাগে। আৰু ব'লক তেনেহ'লে ইয়াৰ পৰা আমি নেক্সট ডেষ্টিনেশ্যনটো যাওঁ। এইখন হ'ল মেৰিন ড্ৰাইভ, কিন্তু আমি এতিয়া মেৰিন ড্ৰাইভত নৰখোঁ কাৰণ বহুত বেছি ৰ'দ। আচ্ছা, যাওঁতে আৰু এখন বস্তু দেখাই দিওঁ আপোনালোকক, এইখন হ'ল বডেমিয়া ৰেষ্টুৰেণ্ট। এইখনত গোটেই ফিল্ম ষ্টাৰ্ছৰ পৰা আদি কৰি বহুতে আহে খাবলৈ, কিন্তু ইয়াত এতিয়া আমি খাব নোৱাৰিম কাৰণ এখন ৰাতি লেট ষ্টাৰ্ট হয় আৰু 2-3 বজালৈকে পূৰা চলে। ইয়াতে গাড়ীৰো ডেলিভাৰী দিয়ে আৰু ইয়াতে বেছিভাগ মিটৰ আইটেমছ বেছি ভাল পোৱা যায়, যেনেকুৱা কাবাব, ৰোল, তন্দুৰী চিকেন। ব'লক তেনেহ'লে আমি চাউথ বম্বেৰ পৰা ঘূৰি অলপ আগলৈ যাওঁ। এয়া জাষ্ট আহি পালোঁ আমি এতিয়া গিৰগাঁও চৌপাটি, মানে এখন হ'ল বীচ যোনখন মেৰিন ড্ৰাইভ পাৰ হৈ পেলাই পায়, জুহু বীচ পাব নালাগে, তাৰ আগতে পায়। আৰু ইমান বেছি ৰ'দ আৰু গৰম, মই মানে চুলি তুলি চব পানী ল'লোঁ। আৰু এতিয়া আমি গৈ আছোঁ, কাকাহঁত অলৰেডি তাতে সাগৰৰ পাৰত সেইখিনিতে আছে। আৰু ইয়াৰ চাওকচোন, ইমান ধুনীয়াকৈ ইয়াতে এইবিলাক দোকান এনেকৈ পাৰি দিছে আৰু তলত এনেকৈ পাৰি দিছে, তাতে বহি পেলাই মানুহে খাই আছে। এতিয়া বোলো অলপ তাত যাওঁ। এইখন হ'ল গিৰগাঁও চৌপাটি, মানে ইয়াতে বীচৰ যোনবিলাক ফ্ৰণ্ট থাকে সেইবিলাকক চৌপাটি বুলি কয়। তাতে বহি মেলি মানুহে চাই খায়। আজি এতিয়া বহুতে ৰ'দ দিছে, সেইটো কাৰণে মানুহ কম, নহ'লে ইয়াতে সন্ধিয়া টাইমত মানুহ ভৰ্তি, ল'ৰা ছোৱালী খেলিব আহে, ফুৰে, অলপ একেলগে ফেমিলিৰ লগত খাই যায়। কি এটা ধুনীয়া পৰিৱেশ, নহয়নে বাৰু? বা কি ধুনীয়া বতাহ মাৰিছে, ইমান গৰমত ভালেই লাগি গৈছে। আহক অলপ কিবা খাই লওঁ। এইটো হয় গোলা, ইয়াতে মুম্বাইত গোলা ফেমাছ হয়, গৰমত খাবলৈ বহুতে ভাল লাগে আৰু বহুত বেলেগ বেলেগ ফ্লেভাৰ্ছৰ পোৱা যায়। বেছি দাম নহয়, 30 টকাৰ পৰা কিছুমান বহুত দামী দামী, যেনেকৈ বহুত ফ্লেভাৰ্ছ থাকিলে 100 টকাও হ'ব পাৰে, কিন্তু খাই বহুত ভাল লাগে। চাওক ইমান ধুনীয়া, বিভিন্ন ধৰণৰ ফ্ৰুট জুচ আছে, সেইবিলাক তাতে মিলাই দিয়ে, মানে ফ্ৰুট জুচ নহয়, একচুৱেলি ফ্ৰুট চিৰাপেই হয় চব। ব'লক এটা লৈ লওঁ। গিৰগাঁও চৌপাটিৰ পৰা ওলালোঁ আৰু ইয়াৰ গোলাটো আধা শেষ হ'ল কাৰণে গাড়ীত লৈ লৈ খালোঁ। আৰু এতিয়া আমি গৈ আছোঁ কাৰ্টাৰ ৰোড। কাৰ্টাৰ ৰোডত এখন বহুত ভাল ৰেষ্টুৰেণ্ট আছে ইয়াৰ, সেইখন হ'ল কাৰ্টাৰ্ছ ব্লু বুলি। তাতে মানে লেবানিজ খানা ইমান ধুনীয়া পায়, চিকেন শৰ্মাৰ পৰা আদি কৰি মণ্ডি ৰাইচ বহুত ধুনীয়া পায়। আৰু তাতে আমি লাঞ্চ কৰিম, লাঞ্চ মানে অলৰেডি 2:30 মান হৈ গ'ল, লেটে হৈছে, বাট তাত গৈ পেলাই খাম। খাই পেলাই আৰু সেইফালে বেন্দ্ৰা ছাইডে যি আছে সেইখিনি ফুৰিম। এইখনে হয় লীলা
লীলাৱতী হস্পিটেল যিমান এক্টৰ এক্ট্ৰেছবিলাক বেমাৰ হ'লে যে এডমিট হয় জানেনে এইখন বহুত পুৰণা হয় 1978তে খুলিছিল আৰু ইয়াৰে চবতকৈ ইণ্ডিয়াৰ বেষ্ট বেষ্ট ফেচিলিটিজ এভেইলেবল আছে জাষ্ট আমি সোমালোঁ এতিয়া কাৰ্টাৰ্ছ ব্লু ৰেষ্টুৰেণ্টত চ' আমি ইয়াতে এতিয়া লেবানিজ ফুড অৰ্ডাৰ কৰিছোঁ এটা আমি মুৰ্গ মুছল্লাম ৰাইচ আৰু এটা কোনটো ল'ম বুলি ভাবিলোঁ আচ্ছা এইটো ন আৰু এটা কাবাবৰ প্লেটাৰ খাই কওঁ আপোনালোকক কেনেকুৱা আৰু ইয়াৰে শৰ্মাটোতো বহুতে ভাল কিন্তু এতিয়া অলৰেডি আমি লাঞ্চ টাইমত আহিছোঁ কাৰণে আমি এতিয়া শৰ্মা খাবলৈ মানে ইমান এটা নাপাওঁ ইভিনিং টাইমত খাই এয়া জাষ্ট খাই ওলাই আহিলোঁ আমি এতিয়া বাহিৰত আৰু ব'লক অলপ বাহিৰত চাওঁ এতিয়া জাষ্ট আমি অলপ কাৰ্টাৰ ৰোডত চালোঁ অলপ ঘূৰালোঁ সিহঁতক লাঞ্চ চাঞ্চ কৰিলোঁ এতিয়া আকৌ আমি গৈ আছোঁ ঘৰ কাৰণ ইভিনিং আমাৰ এটা আছে বাৰ্থডে পাৰ্টি আজি তাতে এটেণ্ড কৰিব যাব লাগিব কাকাহঁত গৈছে জুহু বীচ চাবলৈ মই জুহু বীচ চাব যাব নোৱাৰিলোঁ কাৰণ অলৰেডি আমাৰ এটা ফাংচন আছে তাতে যাব লাগিব তেনেহ'লে আজি ব্লগটো ইমানতে শেষ কৰোঁ অহা কাইলৈ মানে নেক্সট ব্লগত আপোনালোকক ফিল্ম চিটি দেখাম চ' যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব টিল দেন টেক কেয়াৰ বাই বাই